হেল্ল মাই লাভলি ভিউয়ার্স, ওয়েলকাম টু প্রাঞ্জলস ব্লগস। আজি আমি আহিছো ডিসেম্বৰ মাহ, এটা পিকনিকৰ বতৰ, ফুল জোশ সবরে। আৰু সেয়ে আমি আহিছো আজি পিকনিক খাবলৈ এটা ধুনীয়া স্পট, একদম আইলেণ্ড টাইপ, একদম মজা, একদম পানীৰ মাজত, চাৰিওফালে পানী আৰু মাজত আইলেণ্ড। এয়া সুৰজিত, মই আৰু বিভিন্ন আমি গোটেই সকলোবোৰ আছো। আজি দিনটো কেনেকৈ উদযাপন কৰোঁ আপোনালোকক এ টু জেড দেখাই আছো, চাই থাকক শেষলৈকে। এয়া চাওক কি ধুনীয়া, একদম নীলা সমুদ্ৰ, আকাশৰ প্ৰতিচ্ছবি ভাহি উঠিছে পানীত। ৱাও, সবে একদম তামাম মজা লৈছে দেই। ৱাও, এই নাওখন যে দেখিছে, নাও নদী এইবোৰ লৈ এটা আৱেগ জড়িত হৈ থাকে, বেলেগৰ কি গম নাপাওঁ মই। কিন্তু নাও আৰু নদী বুলি ক'লে কি খুব সাংঘাতিক কিবা এটা ফিল কৰোঁ। আৰু এই নাৱত প্ৰথম উঠিলে গম পোৱা যায় যে তাত কিমান বেলেঞ্চৰ প্ৰয়োজন হয়। নাও চলোৱা আৰু নাৱত উঠা মানুহ দুয়োজনৰে বেলেঞ্চ খুব ধুনীয়াকৈ মেইনটেইন হৈ থাকিলেহে নাওখন ধুনীয়া গতিত আগফালে আগবাঢ়ি যায়। চ' আপোনালোক আহি থাকক মোৰ লগত, ধুনীয়াকৈ চাওক কেনেকুৱা ধুনীয়া বিউটিফুল চিনেৰী মই দেখাই আছোঁ আপোনালোকক, একদম মজা লাগিব। আহক ব'লক আমি আইলেণ্ডলৈ গৈ থাকোঁ। यारो जी फसे जी लेपल लगता है आजकल दौड़ बनाएगा ना रे, आजकल एकदम प्रैक्टिस नो है, विशाजी पूरा डांस कर मजे और गान लगाऊं। এয়া এয়াই পাই গ'লোঁ লক্ষ্য, সুৰজিত আমাৰ কমল চমল সব ৰখি আছে ধনজিত। ৱাও, মজা লাগিব। এয়া আহি সবে আৰু ফৰ্চ দি ফটো উঠাত ব্যস্ত হৈ পৰিলেই। ৱাও, মজা। আৰু এয়া ধুনীয়া ধুনীয়া ছোৱালী কেইজনে আমাৰ ব্ৰেকফাষ্ট ৰেডি কৰি আছে, খাব লাগিব এতিয়া। এয়া সবরে নিজা নিজা আপনকার স্টাইল ডান্স দে। এয়া আহি গ'ল আমাৰ এতিয়া খানাৰ টাইম, একদম ইমান টাইমে অপেক্ষা কৰি থকা একদম মজা ডিছ, মাছ মাংস পূৰা একদম ফুল প্লেটেড। এয়াই আছিল খামৰেঙা বিলত আমি উপভোগ কৰা কিছু দৃশ্য। হয়, কৰ্মব্যস্ততাৰ পৰা আঁতৰি আহি আজি আমি নিজকে কিছু বিলীন কৰি দিলোঁ প্ৰকৃতিৰ লগত। নাচিব জনাজনেও নাচিলে আৰু নাচিব নজনাজনেও দুপাক মাৰিলে। এয়া জীৱন জীৱাৰ উপযুক্ত মাত্ৰ। সদায় ব্যস্ত এই জীৱনৰ কিছু ব্যস্ততা কাটি কৰি থৈ আজি আমি কিছু ফূৰ্তি কৰিলোঁ আমাৰ মাজতেই। আমাৰ মাজৰ বন্ধুত্বৰ এনাজৰীডাল যাতে এইদৰেই টনকিয়াল হৈ থাকে, আমি আকৌ ফূৰ্তি কৰিম, আকৌ কেতিয়াবা লগ পাম,
আকৌ কেতিয়াবা বিলীন হৈ যাম এনেদৰে প্ৰকৃতিৰ বুকুত নিজক পাহৰি। এইখিনিতে আমি কেইখনমান ফটো ইয়াতে আপলোড কৰি থৈ দিলোঁ আৰু এনেদৰে আমাৰ বন্ধুত্বৰ চিম্বল চিৰদিনলৈ যুগমীয়া হৈ থাকিব এই ব্লগছটোৰ জৰিয়তে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, ভাল পালে যদি শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ প্লিজ নাপাহৰিব। আৰু আকৌ এতিয়া বনভোজৰ টাইম, আপোনালোকো বনভোজত যাওক, আমিও আহিলোঁ আজি। অল দ্য বেষ্ট অল অফ ইউ এণ্ড লাভ ইউ অল। I'm not sure what to do.